নমস্কাৰ এডিআরি 2.0 অফিচিয়াল আপডেট 22ৰ পৰা 32,000 গ্ৰেড 3-4 পদৰ ইমান দিনে চিএম ছাৰে কৈ আছিলে কিন্তু SLRC হেড অফিচত এতিয়াহে হবলৈ গৈ আছে মিটিং গতিকে 8 পাছ 10 পাছ 12 পাছ বা বিএ পাছসকলে মিছ নকৰিব যিসকলে বহু অপেক্ষাৰে এডিআরি 2.0 22ৰ পৰা 32,000 গ্ৰেড 3-4 পদৰ অপেক্ষাত আছে বৰ্তমান সময়ত আপোনালোকে নিশ্চয় আজি থাম্বনেইলখনত অলপ বেলেগ দেখিছে কিয়নো বেলেগ দিনা আনদিনা থাম্বনেইলত কেৱল চিএম ছাৰৰ ফটো লগাওঁ কিন্তু আজি SLRCৰ অধ্যক্ষৰ ফটো লগাই দিয়া হৈছে গতিকে আপোনালোকে নিশ্চয় কিবা এটা বেলেগ দিনাতকৈ বেলেগ খবৰ পাব আজিৰ এই ভিডিঅ'ত এই ভিডিঅ'টি এক কথাত যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব কাৰণ আপোনালোকে ফাইনেল আপডেট পাব আজি এডিআরই 2.0 যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমে আহিছে চেনেলটি এতিয়াও ছাবস্ক্রাইব কৰা নাই প্ৰতিটো আপডেট দায়িত্ব সহকাৰে পাই থাকিবলৈ এই মুহূৰ্ততে আপুনি আমাৰ চেনেলটি ছাবস্ক্রাইব কৰি লওক এখন অফিচিয়েল নোটিচ আমাৰ হাতত আহি পৰিছে অফিচিয়েল যদিও এই নোটিচ কনফাৰেন্সসকল অফিচ টু অফিচ নোটিচ হয় অৰ্থাৎ আপোনালোকে অফিচিয়েল ৱেবছাইট চেক কৰিলে নাপায় এইখন কেৱল অফিচৰ পৰা এটা আন এটা অফিচলৈ যোৱা নোটিচ হয় এই নোটিচখনৰ ছাবজেক্টটো হ'ল যে ক্লাছ 3 ক্লাছ 4 আহিবলগীয়া ভেকেঞ্চিৰ ওপৰত এখন মিটিং আলোচনা তো ইয়াতে আপোনালোকে নিশ্চয় দেখিছে এই মিটিংখন কোনদিনা হ'ব 19 ছেপ্টেম্বৰত দিনৰ 11 বজাত হ'ব য'ত SLRCৰ অধ্যক্ষই কি কৰিব ভাগ ল'ব অধ্যক্ষতা কৰিব তো আমাৰ চিএম ছাৰেতো 32,689 ভেকেঞ্চি আহিব বুলি টুইটাৰ যোগে জনাই থৈছিলে কিন্তু অহাকালিহে যিহেতু এক্সামবিলাক ফ্ৰেণ্ডছসকল SLRCয়ে কণ্ডাক্ট কৰে ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনে কণ্ডাক্ট কৰিব গতিকে অহাকালিহে ফাইনেল হ'ব কিমান ভেকেঞ্চি আহিব 32,698 ভেকেঞ্চি আহিব নে 22,000 ভেকেঞ্চি আহিব এটা কথা স্পষ্ট ফ্ৰেণ্ডছসকল 22,000ৰ পৰা 32,000ৰ ভিতৰত ভেকেঞ্চি আহিব আৰু অহাকালি এই কথাটো স্পষ্ট হ'ব আপোনালোকে গম পাব SLRCৰ মিটিঙৰ সবিশেষ আপডেট পোৱাৰ লগে লগে পুনৰ মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে অহাকালি জনাম গতিকে টাইম টু টাইম আপোনালোকে আপডেটখিনি পাবলৈ আমাৰ চেনেলটি ছাবস্ক্রাইব কৰিব একমাত্ৰ আমাৰ এই চেনেলত আপোনালোকে অহাকালি আপডেটটো পাব বিশ্বাস কৰিব পাৰে আপোনালোকে অহাকালি অনলাইন কেতিয়াৰ পৰা হ'ব গ্ৰেড 3 গ্ৰেড 4 ভেকেঞ্চি আদি সকলো তথ্য নিশ্চয় পাই যাব ইয়াৰ লগতে আপোনালোকে এতিয়া আপোনালোকৰ নিয়মীয়া অধ্যয়ন আৰম্ভ কৰক DME এক্সাম বা এই দ্বিতীয় বৃহৎ নিযুক্তি এডিআরই 2.0ৰ বাবে যিসকল বন্ধু বান্ধৱীয়ে কমন বস্তু বিচাৰি আছে মোৰ পৰা কমন PDFও ক্ৰয় কৰি ল'ব পাৰিব চন 2000ৰ পৰা 2021 চনলৈ সকলো পৰীক্ষাত আহি থকা পুৰণি প্ৰশ্নকাকতৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা বৰ্তমান সময়ত ইংলিছ গ্ৰামাৰৰ PDFটো উপলব্ধ আছে আৰু অন্যান্য সকলো ছাবজেক্টৰে অসমীয়া ইংৰাজী দুয়োটা মাধ্যমতে পাব 8473859389 এই হোৱাটছআপ নম্বৰত যোগাযোগ কৰিলেই হ'ল যিসকল বন্ধু বান্ধৱীয়ে ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট DHS এক্সামৰ সময়ত লৈছিলে তেওঁলোকে জানে যথেষ্ট কমন আহিছিলে তেওঁলোকে পুনৰবাৰ আৰু ইংলিছ গ্ৰামাৰৰ বাহিৰে অন্যান্য PDFখিনি লোৱাৰো প্ৰয়োজন নাই সেইখিনিকে পঢ়িলেই হ'ল ফ্ৰেণ্ডছসকল এতিয়া সম্পূৰ্ণ ভিডিঅ'টো ইমানতে আমি সামৰণি মাৰিছোঁ যদি চেনেলটি আপোনালোকে ছাবস্ক্রাইব কৰা নাই কৰি ৰাখিব ধন্যবাদ